কি চাওয়া কই হলে রং হাই জেলত চাকি পিছি আছে পুসাব মাই চাকি পিছি হলে চাকি পিছিল বহুত দিন পিছিল বাপ রে এনে কা দিন যে গালো না কিবা এটা বিচাৰি মোক পোৱাৰ আগতে তাৰ সন্দৰ্ভত নন্দন ভাবতকৈ বেছি উগণ্ড হোৱা নাই কোনো দুখতো ছোৱালী আছে কেনেকুৱা বেমাৰ কৰাটো ভাল হৈছে শুনিছে গম আপোনাৰ বদনাম মিনিষ্ট্ৰী লেভেললৈকে আহিছে অকণমান কণ্ট্ৰল কৰা আপ্তা বুজা উত্তা বাকীবোৰত যদি দাদা বুলি ভাবি এনেকুৱা কৰে ৰিজাল্টটো কেনেকুৱাই হ'ব মই আপোনাক আপুনি মোক বুজাব নালাগে সিহঁতক কেনেকৈ ধৰিব পাৰে তাকে মাথা মাৰক মই মোৰ ল'ৰাক কি বুজাব লাগে কেনেকৈ বুজাব লাগে